Hi friends, welcome back to my channel. This is the Assamese vlogs. মই দেব জানি পুনৰ এটা নতুন ভিডিঅ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো সকলো ভালে কুখলে আছে আৰু মোৰো বৰ্তমান ভাল। আৰু ভিডিঅটোৰ আৰম্ভণিতে আজি প্ৰথমতে আপোনালোকক মোৰ ফুলনিত ফুলি থকা ফুলবোৰ প্ৰথমতে দেখুৱাই লৈছো। তাৰ পিছতহে আমি ভিডিঅটোত কাম কৰিম। আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে প্লিজ অকণমান ছাপোৰ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰিব। বলক আজি আমাৰ ভিডিঅটো ষ্টাৰ্ট কৰোঁ। চাই থাকিব শেষলৈকে, চাই নিশ্চয় ভাল পাব। ফ্লাৱাৰিংটো এইকেইদিন অকণমান কমি আছে, সেইকাৰণে যিকেইটা ফুলি আছে তাকে মই আপোনালোকক দেখুৱাইছোঁ। আকৌ নাৰ্চাৰী যাব লাগিব দুই এদিনৰ ভিতৰতে, তাৰপিছতে নতুন ফুল আনিম বুলি ভাবি আছোঁ। আপোনালোকে প্লিজ বোৰ নহ'ব, একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপোনালোকৰ কাৰণে বহুত মৰমত আৰু বহুত হেঁপাহত এটা এটা ভিডিঅ' বনাই লৈ আহোঁ। যদি আপোনালোকে ছাপোৰ্ট নকৰে বহুত বেয়া লাগে, দুখ লাগে আচলতে। আৰু আপোনালোকে কৈও নিদিয়ে যে কেনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোকে ভাল পাব, যদি কৈ দিয়ে তেনেহ'লে মই ভাল পাম। এনেকুৱা ধৰণৰ ভিডিঅ' বনোৱা টপিকছবিলাক ছিলেক্ট কৰি দিলে মোৰ ভাল লাগে। আগতে বহুত ভিউৱাৰ্ছে তেনেকৈ ছিলেক্ট কৰি দিয়ে, আপোনালোকে প্লিজ ছিলেক্ট কৰি দিব, মোৰ ভাল লাগে। আপোনালোকৰ দাবী মই পূৰা কৰিবলৈ সদায় ৰেডি আছোঁ। এয়া চাওকচোন, গোলাপ ফুলজোপা আজিলৈকে ফুলি আছে, মই আপোনালোকক নেদেখুৱাকৈ পৰা নাই, কাৰণ গোলাপ ফুল মোৰ বহুত ভাল লাগে। আৰু এইফালে এইজোপা বগেনভেলি বতাহত ইমান ধুনীয়াকৈ হালি জালি আছে, দেখিবলৈ মানে বহুত বেছি ভাল লাগে। বগেনভেলি মোৰ এটা প্ৰিয় ফুল হয়। আৰু আপোনালোকৰ কি ফুল প্ৰিয় মোক জনাব, অকণমান ভালকৈ দেখুৱাই দিছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব, ভাল লাগিব, ফুলৰ ভিডিঅ' চাই বহুত ভাল লাগে। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল, দিছ ইজ দেৱজানীজ ব্লগছ। মই দেৱজানী পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই কেইটামান ফুলৰ আগ কাটিং কৰিম বুলি ভাবিছোঁ। আৰু ফুলৰে কাম কৰিছোঁ যেতিয়া আপোনালোকৰ সৈতেনো কিয় শ্বেয়াৰ নকৰোঁ, কাৰণ আপোনালোক মোৰ ফেমিলি মেম্বাৰ হয়। যদিও একেলগে আমি বহি কাম কৰিব পৰা নাই, তথাপিও কামখিনিতো আপোনালোকক দেখুৱাব পাৰোঁ। চ' ভাবিলোঁ ৰেকৰ্ডে কৰি দিওঁ, সেয়েহে ৰেকৰ্ড কৰা ভিডিঅ'টো আপোনালোকৰ বাবে আজি পঠিয়াইছোঁ চাব শেষৰলৈকে। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে মোক অকণমান ছাপোৰ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক এটা কৰি দিব। যদি কমেণ্ট কৰি পেলাই এলাহ কৰে, লাইকটো নকৰাকৈ একদম নাথাকিব। কেনেকুৱা লাগিলে জনাব যদি কমেণ্ট কৰিব পাৰে। আৰু বলক তেনেহ'লে যাওঁ আজিৰ ভিডিঅ'টোলৈ, ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। বলক বলক পলম নকৰোঁ। আকৌ নতুন কেইটামান ৰুব লাগিব, তাৰ কাৰণে এইবোৰ মই এনেকুৱা ডিচপ'জেবল গ্লাছ লৈছোঁ যিবিলাক একদম কম খৰচী, আপোনালোকে 30 ৰুপিছতে পাই যাব, 30টামান পাই যাব, 30-40টামান পাই যাব চাগে দেই, মই নাজানো ইমানকৈ। কিন্তু মই মানে এনেকুৱা ঘৰত পৰি থকা দেখিছিলোঁ, তো এতিয়া ইয়াত মই এই ধুনীয়াকৈ বনাই লোৱা মাটিখিনি ইয়াতে ভৰাম। এতিয়া এইখিনি ধুনীয়াকৈ মাটিখিনি ভৰাই ল'লোঁ, ইয়াতে ধুনীয়াকৈ মাটিখিনি ভৰাই ল'লোঁ। তাৰপিছতে এতিয়া কি কৰিম, এনেকুৱা ধৰণৰ কাটিং কিছুমান লগাম বুলি ভাবিছোঁ। এনেকুৱা কাটিং কিছুমান আছে, তো এনেকুৱা ধৰণৰ কাটিং কিছুমান লগাবলৈ লৈছোঁ। ফ্ৰেণ্ডছ, সেইদিনাখন ইয়াৰ আগৰ ব্লগত মই দেখুৱাইছিলোঁ আপোনালোকক এনেকুৱা ধৰণৰ কাটিং, মানে ডাল কিছুমান মই ফুলগছৰ পৰা কাটি দিছোঁ, এইবিলাক এইবিলাক প্ৰুনিং কৰি দিলোঁ। আৰু লগতে ইয়াৰ গুটিবিলাকো মই হাৰ্ভেষ্টিং কৰিছোঁ, মানে চব ৰাখিছোঁ ইয়াৰ পৰা, ডালবিলাকৰ পৰা, ফুলৰ গছৰ পৰা আঁতৰাই অহা বছৰৰ কাৰণে ৰাখিছোঁ। আৰু এনেকুৱা ধৰণৰ কিছুমান ফুলৰ ডাল আছে যিবিলাক নেকি এই ডাৱৰীয়া বতৰটোত ৰুলে ধুনীয়াকৈ বাচি যাব, গতিকে মই এই উপযুক্ত সময়ৰ বা সময়খিনি, এই ডাৱৰীয়া বতৰৰ উপযুক্ত সময়খিনি মই এনেই খৰচ কৰাতকৈ এয়া মাটি, বালি আৰু গোবৰ ধুনীয়াকৈ মিলাই মিক্স কৰি এইকেইটা ডিচপ'জেবল গ্লাছত মই ধুনীয়াকৈ এইখিনি মাটিখিনি যোগাৰ কৰি লৈছোঁ। লৈ পেলাই এতিয়া মই এইখিনি পচাবলৈ চেষ্টা কৰিম, পচাই পিনে যেতিয়া যি যাব তেতিয়া নতুনকৈ টাব আনি টাবত ৰুই দিম। নতুনকৈ ৰোৱাৰ পিছত আপোনাৰ যেতিয়া ফুলিব তেতিয়া আপোনালোকেতো দেখিবলৈ পাব, গতিকে প্ৰথম ইয়াৰ সেই ফুল ফুলা আগৰ যিখিনি প্ৰচেছ সেইখিনি মই সেইকাৰণে আজি আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ। আৰু ভাল লাগিছে যে আপোনালোকেও চাবলৈ আহিছে ভিডিঅ'টো, আৰু সেইকাৰণে চাবলৈ আহিছে যেতিয়া শেষলৈকে চাই থাকিব, মোৰ ভাল লাগিব আপোনালোকৰ ছাপোৰ্ট এনেকৈ পাই থাকিলে।
এই ফুলবিলাক এনেকুৱা ধৰণৰ ফুল কিছুমান আছে, চাওক এনেকুৱা ধৰণৰ ফুল কিছুমান আছে। এজোপা ফুল নাম চাইলৈ যাওঁতে মই এখন ধাবাৰ পৰা খুজি আনিছিলোঁ, অনা নাই, ডাইৰেক্ট খুজি আনিছোঁ একদম মালিকক গৈ। তাৰপিছতে এইবোৰ সেই ফুলজোপা এইজোপা হয়, এইবিলাক ট্ৰাই কৰোঁ আগৰ পৰা যিয়ে নেকি চাওঁ, ট্ৰাই কৰাত আপত্তি নাই ন, গতিকে ট্ৰাই কৰোঁচোন। আৰু এই ফুলজোপা যে বহু বছৰ হ'ল, মই সৰু থাকোঁতেই ৰুইছিলোঁ দেই, 6-7 মানত থাকোঁতে মই ৰুইছিলোঁ, তেতিয়া ফুলটো ফুলিছিলে, বহুত ভাল লাগিছিলে। আৰু বহু বছৰ ধৰি মই এই ফুলৰ পুলি বিচাৰি ফুৰিছিলোঁ, পোৱা নাছিলোঁ। পিংক কালাৰ বা ক্ৰীম কালাৰৰ ফুল যোৱা বছৰ ফুলাইছিলোঁ, গছজোপা এনেকুৱা ধৰণৰে আছিলে, কচমছ ফুল বুলি কয় সেইটো, তো মই বিচাৰিছিলোঁ এইজোপা, কিন্তু পাইছিলোঁ বেলেগ এজোপা। এইবছৰ পাই পেলাই মই এৰি নিদিলোঁ। এতিয়া এইখিনি যিখিনি আগ আছিলে, এই আগখিনি মই এতিয়া কেনেকৈ ৰুম, নহয়নে? এইখিনি মই ডাইৰেক্ট গুজি দিলেও হ'ব, কিন্তু মই তাকে নকৰি এতিয়া ইয়াতে এড কৰিম কিছুমান ৰোটেট হৰমন। কিছুমান নহয়, এটাই আছে ৰোটেট হৰমন মোৰ ওচৰত, এটা ৰোটেট হৰমন আছে, ছ' ৰোটেট হৰমন ইউজ কৰিম। ৰোট ৰোট মানে হ'ল শিপা, শিপা অহা হৰমন। এই পাত্ৰটোত মই অকণমান পানী দি এই আগখিনি জীয়াই ৰাখিছিলোঁ, আৰু ইয়াতে মই অকণমান ৰোটেট হৰমনৰ ধূলি আৰু পানী দি পেলাই অকণমান পনীয়া কৰি লৈছোঁ। আৰু ইয়াতে মই এনেকৈ ডালখিনি অকণমান ডুবাই ইয়াতে ৰুই দিম, কিন্তু ৰোৱাৰ আগতে এনেকৈ কৰি অলপ দ কৰি ল'ম আৰু এনেকৈ গুজি মাটি দি দিম। চাওক এইটো প্ৰচেছতে গোটেইখিনিয়ে ৰুম। এতিয়া এইজোপা এজোপা খুব ধুনীয়া গছৰ কাটিং কৰিবলৈ লৈছোঁ, কি হয় নাজানো, আৰু প্ৰথমবাৰ ট্ৰাই কৰিব ওলাইছোঁ। গছজোপা এইজোপা পাতখিনি বহুত ধুনীয়া, একদম ৰেগেটেড হয়, মনে দিছোঁ। বাদ বাকী বাচিলে আপোনালোকে আপডেট পাই থাকিব। এইফালে এয়া মোৰ গোটেইখিনি ৰোৱা কাম হৈ গৈছে। এইটো যোৱা বছৰৰ নেষ্টুৰিয়ামৰ পুলি হয়, গুটিৰ পৰা ওলাইছে। মই এবছৰ নেষ্টুৰিয়ামৰ পুলি কিনিবলৈ নাপালোঁ বজাৰত। তো বাকী এইখিনি ডাইনথাছৰ কাটিং, আৰু এইটোহে বেলেগ হয়। অলপ ট্ৰাই কৰি চাইছোঁ বেলেগতকৈ বেলেগ কৰিবলৈ। বহুতে কমেণ্ট কৰে বেলেগৰ নিচিনাই কৰে। তো ৰোৱা প্ৰচেছটোৱে হওক, সাৰ দিয়া প্ৰচেছটোৱে হওক, যিবিলাক অৰ্গেনিক হয় প্ৰচেছটোতো একেই হ'ব ন। এয়া মাটিতে একদম কলি ওলাইছে, চাওক লাইট বেবি পিংক কালাৰৰ হৈছিলে, এতিয়া একেবাৰে পিংক কালাৰৰ হৈ থাকিলে। এইখিনি ৰোৱা হৈ গৈছে, আৰু এইবিলাক এনেকুৱা ধৰণৰ কাটিংছবিলাক সদায় গধূলি সময়ত ৰুব লাগে, নাইবা একদম আৰ্লি মৰ্ণিং ৰুব লাগে। ৰাতিপুৱাতকৈ মই গধূলি ৰোৱাই বেছি ভাল হয় বুলি ভাবোঁ, কাৰণ ৰাতিপুৱা ৰুলে দিনটো ৰ'দ পাই থাকে, সেইকাৰণে মই গধূলিয়ে ৰুওঁ। আৰু যদি বতৰটো ঠাণ্ডা থাকে তেনেহ'লে কোনো কথা নাই বাৰু।